JRG ব্লগ লৈ সকলকে স্বাগতম জনাইছো। আজি আমি ম্যাক্ৰো ইকোনমিক্সৰ প্ৰাইভেট ইনকাম এণ্ড পাৰ্সোনেল ইনকাম সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো। অৰ্থাৎ প্ৰাইভেট ইনকাম হ'ল বেচৰকাৰী আয় বা ব্যক্তিগত খণ্ডৰ আয়। নেক্সট পাৰ্সোনেল ইনকাম এটো হ'ল ব্যক্তিগত আয়। এটা শব্দ দুটা শুনোতে প্ৰায় একেই যেন লাগে, গতিকে ছাত্ৰ ছাত্ৰীসকলৰ কিছু খেলিমেলি হোৱা সাধাৰণতে দেখা যায়। যি কি নহওক আজি আমি বহুত উজু বিষয় এটা আলোচনা কৰিবলৈ লৈছো। ছাত্ৰ ছাত্ৰীসকলে অকণমান মনোযোগ দিলে সহজে বুজি পাব। ঠিক আছে, প্ৰথমে আমি চাওঁ প্ৰাইভেট ইনকাম কি। প্ৰাইভেট ইনকাম হ'ল private income refers to the income which occurs to private sector from all the sources within and outside of the country. Within and outside of the country. গুৰুত্ব দিবলগীয়া কথাটো হ'ল যে within and outside of the country. এতিয়া আমি এই কথাটোত এটা কথা চাওঁ যে ব্যক্তিগত আয় খণ্ডৰ আয় বা বেচৰকাৰী আয়। বেচৰকাৰী আয় হ'ল সেইবোৰ আয় যিবোৰ কি হৈছে বেচৰকাৰী আয় যে দেশখনৰ ভিতৰৰ আৰু দেশখনৰ বাহিৰৰ সকলো উৎসৰ পৰা যিখিনি আয় আহৰণ কৰা হয় সেইখিনি কি বুলি কোৱা হয়, বেচৰকাৰী আয় বুলি কোৱা হয়। গতিকে বেচৰকাৰী আয় কোনখিনি, যে বেচৰকাৰী আয় বা ব্যক্তিগত খণ্ডৰ আয় হ'ল যে সেইখিনি ইনকাম যিখিনি ইনকাম কি হৈছে নিৰ্দিষ্ট বৰ্ষটোত দেশখনে বা প্ৰাইভেট সেক্টৰবিলাকে কি হয় দেশৰ ভিতৰৰ পৰাও আহৰণ কৰা আয়, আকৌ দেশৰ বাহিৰৰ পৰাও আহৰণ কৰা আয়ৰ সমষ্টি হ'ল প্ৰাইভেট ইনকাম। ঠিক আছে, গতিকে প্ৰাইভেট ইনকাম কি সেই কথাটো আমি নিশ্চয় প্ৰথম বুজি পাইছোঁ। এতিয়া আমি যেতিয়া নেশ্যনেল ইনকাম গণনা কৰোঁ তেতিয়া আচলতে বহুতবোৰ কথাই আমাৰ কি হৈছে জানিবলগীয়া থাকে। এতিয়া আমি প্ৰথম দেখিছিলোঁ যে ডমেষ্টিক যিটো ইনকাম, ডমেষ্টিক ইনকাম সম্পৰ্কে আমি আলোচনা কৰিছোঁ, অৰ্থাৎ ঘৰুৱা আয়। সেই ঘৰুৱা আয়ৰে দুটা ভাগ, এটা হ'ল কি প্ৰাইভেট ইনকাম, এটা হ'ল পাব্লিক ইনকাম। এতিয়া প্ৰাইভেট ইনকাম কোনে কৰে, প্ৰাইভেট ইনকাম কৰে ফাৰ্মছ এণ্ড হাউচ হোল্ডছ, অৰ্থাৎ প্ৰতিষ্ঠান আৰু ঘৰুৱা খণ্ডই। নেক্সট পাব্লিক যিটো ইনকাম হয় বা চৰকাৰী খণ্ডৰ আয় যিটো, সেইটো হৈছে কি পাব্লিক ছেক্টৰবিলাকে, ৰাজহুৱা খণ্ডৰ যিবিলাক আয়, ৰাজহুৱা ছেক্টৰবিলাকে বা ৰাজহুৱা খণ্ডই কৰা আয় আৰু চৰকাৰে কৰা আয়, এই দুয়োটা আয়ৰ সমষ্টি হ'ল কি পাব্লিক ইনকাম বা আমাৰ ৰাজহুৱা আয়। ঠিক আছে, গতিকে দেখিলোঁ যে আমি ডমেষ্টিক ইনকামৰ দুটা ভাগ, সেইকেইটা হ'ল যে পাব্লিক ইনকাম, নেক্সট আহিলে প্ৰাইভেট ইনকাম। এতিয়া প্ৰাইভেট ইনকাম কোনে কৰে আমি সেইটো কথা গম পালোঁ যে প্ৰাইভেট ইনকাম কৰা দুটা পাৰ্ট, বিশেষভাৱে গুৰুত্বপূৰ্ণ দুটা বিষয়, দুজন মানুহ বুলি আমি যদি ধৰোঁ তেতিয়াহ'লে এজন হ'ল ফাৰ্ম আৰু নেক্সট হ'ল হাউচ হোল্ড, অৰ্থাৎ প্ৰতিষ্ঠান আৰু ঘৰুৱা খণ্ড। এই দুয়োটাই বা ঘৰুৱা যিবিলাক হাউচ হোল্ড আমাৰ ব্যক্তিগত এজন ব্যক্তি বুলিও আমি ধৰিব পাৰোঁ। এই ঘৰুৱা খণ্ড আৰু কি হৈছে প্ৰতিষ্ঠান, এওঁলোকে কি কৰে যিটো আয় উপাৰ্জন কৰে সেই আয়টো কি বুলি কোৱা হৈছে বেচৰকাৰী আয় বুলি কোৱা হৈছে। গতিকে আমি এটা কথা গম পালোঁ যে প্ৰাইভেট ইনকামত কি নহ'ব পাব্লিক ছেক্টৰ আৰু গভৰ্ণমেণ্ট ছেক্টৰ সেই দুটা কথা জড়িত নাথাকে। গতিকে ছাত্ৰ ছাত্ৰীসকলে সেই কথাটো মন কৰিব। এতিয়া প্ৰাইভেট ইনকামক আমি ষ্টেপ বাই ষ্টেপ চাই যাওঁ, কথাখিনি খুব সহজে বুজি পাম যদি আমি এই চাৰ্টখন ফ'ল' কৰোঁ। গতিকে প্ৰথম চালোঁ প্ৰাইভেট ইনকামত আমি দেখিলোঁ যে ফাৰ্ম এণ্ড হাউচ হোল্ড দুটা আমাৰ স্তম্ভ থাকিব। নেক্সট আহিলে প্ৰাইভেট ইনকাম কি হৈছে ফেক্টৰ ইনকাম আৰু ট্ৰেন্সফাৰ ইনকাম। প্ৰাইভেট ইনকামৰ বিষয়বস্তু বা ভিতৰুৱা কোন কোন হ'ব, ফেক্টৰ ইনকাম আৰু ট্ৰেন্সফাৰ ইনকাম, মানে উপাদানৰ আয় আৰু অনা উপাদানৰ আয় বা এইটো হস্তান্তৰিত আয়। এতিয়া উপাদানৰ আয় কি, হস্তান্তৰিত আয় কি সেই সম্পৰ্কে আমি আমাৰ আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে চোৱা নাই তেওঁলোকে চাই ল'ব, যিহেতু কনচেপ্টটো ক্লিয়াৰ হ'লে বিষয়বস্তু সহজে আয়ত্ত কৰিব পাৰি। এতিয়া আমি চালোঁ যে ফেক্টৰ, ইয়াত আমাৰ কি ক'লে ফেক্টৰ ইনকাম ট্ৰেন্সফাৰ ইনকাম। ফেক্টৰ ইনকাম মানে উপাদানৰ আয়, অৰ্থাৎ আমি যিকোনো এটা কাম কৰি পেলাই যেতিয়া উপাৰ্জন কৰোঁ সেইটো কি বুলি কয় উপাদানৰ আয় বুলি কয়, আৰু সেইটো হ'ল আৰ্জিত আয়, আৰ্নড ইনকাম। আমি নিশ্চয় কথাটো বুজি পাইছোঁ যে আমি কি কৰিছোঁ কষ্ট কৰি কিবা এটা উপাৰ্জন কৰিছোঁ, সেইটোক আৰ্ন ইনকাম মানে আৰ্জিত আয়। আৰু নেক্সট আহিলে ট্ৰেন্সফাৰ ইনকাম বা ৰিচিভড, এইটো হৈছে আনআৰ্ন ইনকাম, অৰ্থাৎ যিটো ইনকাম আমি কি কৰা নাই অৰ্জন কৰা নাই, আমি কি কৰিছোঁ আমাৰ হাতলৈ আহিছে, মানে হস্তান্তৰিত আয়, অন্য এখন হাতৰ পৰা আমাৰ হাতলৈ আহিছে, হয় উপঢৌকন নহয় গিফ্ট, নেক্সট গিফ্ট বা উপঢৌকন বা সাহায্য, পেঞ্চন,
চৰকাৰে যিবিলাক দিয়ে ঠিক এনেকুৱা ধৰণৰ কি হৈছে উপায় যিবিলাক হস্তান্তৰিত আয় সেই হস্তান্তৰিত আয় কি হৈছে প্ৰাইভেট ইনকামৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব গতিকে আমি প্ৰথম গম পালোঁ যে প্ৰাইভেট ইনকামৰ চ'ৰ্চ দুটা এটা আৰ্ণ হ'ব মানে আৰ্জিত হ'ব পাৰে এটা অনাৰ্জিত হ'ব পাৰে আৰ্জিত আয়টো হ'ল উপাদানৰ আয় অনাৰ্জিত আয়টো হ'ল হস্তান্তৰিত আয় গতিকে ছাত্ৰ ছাত্ৰীসকলে কথাটো মন কৰিব হস্তান্তৰিত আয় আৰু উপাদানৰ আয়ৰ মাজৰ পাৰ্থক্য লিখিবলৈ আহে নেক্সট আহিলে যে এই ফেক্টৰ যিটো ইনকাম কৈছোঁ মানে উপাদানৰ আয় ক'ৰ পৰা আহিব আমি সেইটো চাওঁ এতিয়া উপাদানৰ আয় ক'ৰ পৰা আহিব ডমেষ্টিক টেৰিটৰী এণ্ড ৰেষ্ট অফ দ্য ৱৰ্ল্ড উইদিন ডমেষ্টিক টেৰিটৰী অৰ্থাৎ ঘৰুৱা যিটো খণ্ড ঘৰুৱা খণ্ডৰ পৰা অহা আয় নেক্সট আহিলে ফ্ৰম ৰেষ্ট অফ দ্য ৱৰ্ল্ড অৰ্থাৎ বিদেশৰ পৰা অহা আয় অৰ্থাৎ কি হ'ব প্ৰাইভেট ইনকামৰ মানে বেচৰকাৰী খণ্ডত এই আয়টো সোমাই থাকিব যে যিটো আমাৰ ঘৰুৱা খণ্ডৰ পৰা যিটো আহৰণ কৰা আয় সেইটোও সোমাই থাকিব নেক্সট আহিলে বিদেশৰ পৰা আহৰণ কৰা আয়ো কি হৈছে ইয়াত সোমাই থাকিব এতিয়া নেক্সট ষ্টেপত চাওঁ ট্ৰেন্সফাৰ ইনকামত কি হ'ব ট্ৰেন্সফাৰ ইনকামতো সেই একেটা কথাই আছে যে ট্ৰেন্সফাৰ ইনকাম মানে ইয়াত ডমেষ্টিক টেৰিটৰীৰ পৰা অহা অৰ্থাৎ ঘৰুৱা খণ্ডৰ পৰা যি আমাৰ হস্তান্তৰিত আয় আহিব সেই হস্তান্তৰিত আয় যিকোনো ধৰণৰ চৰকাৰে দিয়া আমি ধৰি ল'লোঁ চৰকাৰে দিয়া যিকোনো সাহায্য বা চৰকাৰে যিবিলাক আমাক ছাবচিডি দিয়ে তেনেকুৱা ধৰণৰ সকলো কি হৈছে ইয়াত সোমাই থাকিব নেক্সট আকৌ ৰেষ্ট অফ দ্য ৱৰ্ল্ড বিদেশৰ পৰা অহা হস্তান্তৰিত আয়ো কি হৈছে ইয়াত সোমাই থাকিব গতিকে আমি এই চাৰিটা কথা নিশ্চয় বুজি পাইছোঁ যে বেচৰকাৰী খণ্ডত ডমেষ্টিক টেৰিটৰীৰ পৰা অহা আয় ফেক্টৰ ইনকাম ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ পৰা অহা ফেক্টৰ ইনকাম নেক্সট ট্ৰেন্সফাৰ ইনকাম ডমেষ্টিক এণ্ড ৰেষ্ট অফ দ্য ৱৰ্ল্ড দুয়োটাই কি হৈছে সোমাই থাকিব এতিয়া লাষ্ট ষ্টেপত আমি চাওঁ যে ডমেষ্টিক টেৰিটৰীৰ পৰা যিটো আহে সেইটো ইনকাম ফ্ৰম ডমেষ্টিক প্ৰডাক্ট এটা ইনকাম ফ্ৰম ডমেষ্টিক প্ৰডাক্ট অৰ্থাৎ যিখিনি ডমেষ্টিক প্ৰডাক্ট ঘৰুৱা যিখিনি উৎপাদন সেই ঘৰুৱা উৎপাদনৰ পৰা যিটো আহৰিত আয় সেইটো ক'ত থাকিব ইয়াত থাকিব প্ৰথম নেক্সট ষ্টেপত আহিলে নেট ফেক্টৰ ইনকাম ফ্ৰম এবৰ্ড ৰেষ্ট অফ দ্য ৱৰ্ল্ড যিটো হ'ব যে আমাৰ ফেক্টৰ ইনকাম আহিব ফেক্টৰ ইনকামখিনিৰ আকৌ কি ইনকাম আহিব আমি সেইটো চাব লাগিব সেইটো হ'ল কি নেট ফেক্টৰ ইনকাম ফ্ৰম এবৰ্ড অৰ্থাৎ NFIA আমি সেইটো আগতে আলোচনা কৰিছোঁ নেট ফেক্টৰ ইনকাম ফ্ৰম এবৰ্ড যে বিদেশৰ পৰা আহৰিত উপাদানৰ আয় সেই বিদেশৰ পৰা আহৰিত উপাদানৰ আয় ইয়াত কি হৈছে প্ৰাইভেট ইনকামত সোমাই থাকিব নেক্সট ষ্টেপত আহিলে ইণ্টাৰেষ্ট অন নেশ্যনেল ডেট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম গভট এতিয়া ডমেষ্টিক টেৰিটৰীত কি হৈছে যিবিলাক ট্ৰেন্সফাৰ ইনকামৰ কথা কোৱা হৈছে ট্ৰেন্সফাৰ ইনকামৰ ভিতৰত ডমেষ্টিক টেৰিটৰীৰ পৰা অহা থাকিব ইণ্টাৰেষ্ট অন নেশ্যনেল ডেট এতিয়া চৰকাৰে কি হয় যিকোনো সময়ত প্ৰয়োজন সাপেক্ষে চৰকাৰে কি কৰে নেশ্যনেল মানে ৰাষ্ট্ৰীয় ঋণ গ্ৰহণ কৰে সেই ৰাষ্ট্ৰীয় ঋণৰ বাবে যিটো সুদ দিয়ে সেই সুদটো ক'ত সোমাই থাকিব প্ৰাইভেট ইনকামৰ ভিতৰত সোমাই থাকিব মানে চৰকাৰে কাক দিব ব্যক্তিগত খণ্ডক সুদটো প্ৰদান কৰে সুদখিনি তাত সোমাই থাকিব বেচৰকাৰী খণ্ডত নেক্সট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম গভট আৰু চৰকাৰৰ পৰা চলিত যি হস্তান্তৰিত সেইটো সোমাই থাকিব নেক্সট আহিলে ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ পৰা কি আহিব নেট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম ৰেষ্ট অফ দ্য ৱৰ্ল্ড এতিয়া নেট কাৰেণ্ট ট্ৰেন্সফাৰ মানে আকৌ ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ পৰা আহিব কি যে আমি এইটো কথা সদায় মনত ৰাখিব লাগিব যে যেতিয়া আমি প্ৰাইভেট ইনকাম গণনা কৰিম তেতিয়া আমি কি নকৰোঁ যে এটা ধৰিব নোৱাৰোঁ সদায় নেটটো আমি ধৰিম মানে নেট মিনছ কি যে চলিত হস্তান্তৰ এতিয়া নেট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম ৰেষ্ট অফ দ্য ৱৰ্ল্ড চলিত হস্তান্তৰত আমি কি ধৰিম যে দেশখনৰ পৰা আমাৰ নিজ দেশখনে যেনে আমি ধৰিলোঁ ভাৰতবৰ্ষৰ যিখিনি আমাৰ ট্ৰেন্সফাৰ পে'মেণ্ট কৰিব সেই ট্ৰেন্সফাৰ পে'মেণ্টখিনি আকৌ অন্যৰ পৰা মানে বাহিৰৰ দেশৰ পৰা যিখিনি ট্ৰেন্সফাৰ পে'মেণ্ট পাব সেই দুয়োটাৰ যিটো বিয়োগফল সেইটো কি বুলি কয় নেট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম ৰেষ্ট অফ দ্য ৱৰ্ল্ড সেইটো কি হৈছে নিহিত হৈ থাকিব গতিকে প্ৰাইভেট ইনকাম তেতিয়াহ'লে আমি কেনেকৈ উলিয়াব পাৰিম চাই লওঁ প্ৰাইভেট ইনকামৰ এইটো হ'ল ফৰ্মুলা যে ডমেষ্টিক মানে ঘৰুৱা খণ্ডৰ পৰা উৎপাদিত যিখিনি আয় সেইখিনি তাৰ লগত কি কৰিব লাগিব নেট ফেক্টৰ ইনকাম ফ্ৰম এবৰ্ড মানে আমি বিদেশৰ পৰা উপাৰ্জন কৰা যিখিনি শুদ্ধ উপাদানৰ আয় সেইখিনি যোগ কৰিম তাৰ লগত ইণ্টাৰেষ্ট অন নেশ্যনেল ডেট অৰ্থাৎ চৰকাৰী যি ঋণ চৰকাৰী ঋণৰ যিটো সুদ সেই সুদ তাৰ লগত আমি কি কৰিম কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম গভট অৰ্থাৎ চৰকাৰৰ চলিত হস্তান্তৰ তাৰ লগত আমি যোগ কৰিম নেট কাৰেণ্ট ট্ৰেন্সফাৰ ফ্ৰম
ৰেষ্ট অফ দ্য ৱৰ্ল্ড অৰ্থাৎ বিদেশৰ পৰা অহা চলিত নিগুত চলিত হস্তান্তৰ গতিকে এই গোটেইখিনি যোগ কৰি পেলাই আমি তেনে কি কৰিব পাৰোঁ প্ৰাইভেট ইনকাম নিৰ্ণয় কৰিব পাৰোঁ নেক্সট আহিলে প্ৰাইভেট ইনকামৰ আমি আৰু এটা ফৰ্মুলা দিব পাৰোঁ সেইটো চাওঁ প্ৰাইভেট ইনকাম আমি আৰু এটা ফৰ্মুলা উলিয়াব পাৰোঁ কেতিয়াবা ছাত্ৰ ছাত্ৰীসকলৰ সাধাৰণতে পৰীক্ষাত খেলি মেলি হয় যদি ডাটাবিলাক বেলেগ দিয়ে সেইখিনি আমি দিয়া ডাটাখিনি নিদি এতিয়া প্ৰাইভেট ইনকাম আমি এনেকৈ উলিয়াব পাৰোঁ NDPFC মানে নেট ডমেষ্টিক প্ৰডাক্ট এট ফেক্টৰ কষ্ট মাইনাছ নেক্সট আহিলে প্ৰফিট অফ পাব্লিক ছেক্টৰ এতিয়া পাব্লিক ছেক্টৰে যিখিনি কি কৰে ফ্ৰম ডমেষ্টিক টেৰিটৰি আমি এইটো দিব পাৰোঁ দেই নেক্সট তাৰমানে নেট ডমেষ্টিক প্ৰডাক্ট এট ফেক্টৰ কষ্টত আমাক যেনিবা দি দিলে যে নেট ডমেষ্টিক প্ৰডাক্ট ফেক্টৰ কষ্টৰ এটা আমাক তথ্য দিলে প্ৰফিট অফ পাব্লিক ছেক্টৰ ফ্ৰম ডমেষ্টিক টেৰিটৰি দিলে তেতিয়া আমি এই সূত্ৰটো ইউজ কৰিব লাগিব নেক্সট আহিলে কাৰেণ্ট ট্ৰেন্সফাৰ পে'মেণ্ট নেক্সট আহিলে নেট ফেক্টৰ ইনকাম ফ্ৰম এৱাৰ্ড গতিকে আমি প্ৰাইভেট ইনকাম এই সূত্ৰটো প্ৰয়োগ কৰিও কিন্তু উলিয়াব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলে কথাটো মনত ৰাখিব যে নেট ডমেষ্টিক প্ৰডাক্ট এট ফেক্টৰ কষ্টৰ পৰা আমি কি কৰিব পাৰোঁ প্ৰফিট অফ মানে পাব্লিক ছেক্টৰ ফ্ৰম ডমেষ্টিক টেৰিটৰি মানে ঘৰুৱা খণ্ডৰ পৰা যিখিনি ৰাজহুৱা খণ্ডই যিখিনি প্ৰফিট পায় লাভ পায় সেইখিনি কাৰেণ্ট ট্ৰেন্সফাৰ পে'মেণ্ট চলিত হস্তান্তৰিত আয় আৰু নেট ফেক্টৰ ইনকাম ফ্ৰম এৱাৰ্ড এইটো কৰি পেলাই আমি কি কৰিব পাৰিম প্ৰাইভেট ইনকাম নিৰ্ণয় কৰিব পাৰিম ঠিক আছে নেক্সট আহোঁ আমি পাৰ্চনেল ইনকাম ইজ দ্য চাম টোটেল অফ অল দ্য ইনকাম ডেট আৰ একচুৱেলি ৰিচিভ বাই হাউচ হোল্ড ফ্ৰম অল চ'ৰ্চেছ মানে সকলো চ'ৰ্চৰ পৰা সকলো উৎসৰ পৰা কি হৈছে ব্যক্তিসকলে বা হাউচ হোল্ডে যিবিলাক আয় আহৰণ কৰে সেই আয়কে কি বুলি কোৱা হয় ব্যক্তিগত আয় বুলি কোৱা হয় ব্যক্তিগত আয় আমি গম পাইছোঁ যে প্ৰতিজন ব্যক্তিয়ে কি হৈছে দেশৰ বিভিন্ন উৎসৰ পৰা কি কৰিব পাৰে তেওঁলোকে আয় আহৰণ কৰে আৰু সেই আয় কি বুলি কওঁ আমি পাৰ্চনেল ইনকাম বুলি কওঁ এতিয়া পাৰ্চনেল ইনকাম আমি তেনে কেনেকৈ উলিয়াম পাৰ্চনেল ইনকাম উলিয়াবলৈ আমি কি কৰিম প্ৰথমে প্ৰাইভেট ইনকাম আমাক লাগিব প্ৰাইভেট ইনকামৰ পৰা আমি কি কৰিব পাৰোঁ কৰ্পৰেট টেক্স অৰ্থাৎ নিগম কৰ প্ৰাইভেট ইনকামটোৰ পৰাই আমি পাৰ্চনেল ইনকাম উলিয়াম কিন্তু প্ৰাইভেট ইনকামত কিছুমান বস্তু থাকে প্ৰাইভেট ইনকামত কি থাকিব কৰ্পৰেট টেক্স থাকিব সেই প্ৰাইভেট ইনকামৰ পৰা আমি কৰ্পৰেট টেক্স মানে নিগম কৰটো বাদ দিব লাগিব নেক্সট হ'ল ৰিটেইন আৰ্নিংছ যিখিনি লাভ থাকি যোৱা লাভ মানে আনডিষ্ট্ৰিবিউটেড যিখিনি প্ৰফিট হয় অৰ্থাৎ অবিতাৰিত যিখিনি লাভ সেই লাভখিনি আমি বিয়োগ কৰি পেলাই কি কৰিব পাৰিম পাৰ্চনেল ইনকাম নিৰ্ণয় কৰিব পাৰিম গতিকে এইদৰে আমি কি কৰিব পাৰোঁ ব্যক্তিগত আয় আহৰণ কৰিব পাৰোঁ নেক্সট আমি চাওঁ এতিয়া প্ৰাইভেট ইনকাম আৰু নেশ্যনেল ইনকামৰ ডিফাৰেঞ্চটো কি আমি চাই লওঁ যে আমাৰ প্ৰাইভেট ইনকাম অৰ্থাৎ বেচৰকাৰী আয় আৰু জাতীয় আয় এই দুয়োটাৰ মাজত ডিফাৰেঞ্চটো ছাত্ৰ ছাত্ৰীসকলে অকণমান মনোযোগ দিলেই কথাটো ডিফাৰেঞ্চটো উলিয়াব পাৰিব হ'লেও আমি দুটা উদাহৰণ দিছোঁ এতিয়া প্ৰাইভেট ইনকাম হ'ল যে ইট ইনক্লুডছ ফেক্টৰী ইনকাম এজ ৱেল এজ ট্ৰেন্সফাৰ ইনকাম অৰ্থাৎ যিটো আমাৰ বেচৰকাৰী আয়ত সাধাৰণতে কি থাকিব ট্ৰেন্সফাৰ পে'মেণ্টটো থাকিব তাৰপিছতে আমাৰ ফেক্টৰী ইনকামো থাকিব মানে উপাদানৰ পৰা আহৰিত যি আয় সেয়াও থাকিব আকৌ হস্তান্তৰিত আয়ো ইয়াত যোগ হৈ থাকিব কিন্তু নেশ্যনেল ইনকামত সেইটো নহয় নেশ্যনেল ইনকামত চলিত হস্তান্তৰ যিটো বা ট্ৰেন্সফাৰ পে'মেণ্ট যিটো মানে আনআৰ্ণ যিটো আয় হয় অআৰ্জিত যিটো আয় সেই আয়টো কিন্তু ইয়াত নাথাকে নেশ্যনেল ইনকামত নেক্সট আহিলে ইট ডাজ নট ইনক্লুড ইনকাম অফ পাব্লিক ছেক্টৰ কি হৈছে প্ৰাইভেট ইনকামত ৰাজহুৱা খণ্ড জড়িত নাথাকে ৰাজহুৱা খণ্ডৰ আয় সোমাই নাথাকে আৰু নেশ্যনেল ইনকামত কি হৈছে ইট ইনক্লুডছ দ্য ইনকাম অফ পাব্লিক ছেক্টৰ ইয়াত ইনক্লুড হৈ থাকিব নেক্সট আমি ঠিক একেদৰে প্ৰাইভেট ইনকামৰ ঠাইত আমি পাৰ্চনেল ইনকাম দি পেলাই চাব পাৰোঁ নেশ্যনেল ইনকামৰ লগত পাৰ্চনেল ইনকামৰ বা ব্যক্তিগত আয়ৰ ডিফাৰেঞ্চ কি সেইটো যদি আমি চাওঁ তেতিয়া আমি একেই কথাখিনি লিখিব পাৰোঁ যে পাৰ্চনেল ইনকামত কি থাকিব ট্ৰেন্সফাৰ পে'মেণ্ট আৰু আমাৰ ফেক্টৰ পে'মেণ্ট দুইটা সোমাই থাকিব ব্যক্তিগত আয়ত কিন্তু জাতীয় আয়ত সেইটো সোমাই নাথাকে জাতীয় আয়ত কি হৈছে ট্ৰেন্সফাৰ অকল কি থাকিব ফেক্টৰ ইনকামটোহে সোমাই থাকিব সেইটো এটা গুৰুত্বপূৰ্ণ কথা পাৰ্চনেল ইনকামত কি হৈছে এজন ব্যক্তিৰ যিটো ইনকাম সেইটো কাউণ্টিং কৰা হ'ব কিন্তু নেশ্যনেল ইনকামত কি হয় সদায় নৰ্মেল ৰেচিডেণ্টৰ যিটো ইনকাম সেইটো ইয়াত কি হৈছে অন্তৰ্ভুক্ত হৈ থাকিব
ঠিক তেনেকৈ পাৰ্চনেল ইনকামত আৰু কি নাথাকে, পাব্লিক চেক্টৰ সোমাই নাথাকে, কিন্তু নেশ্যনেল ইনকামত পাব্লিক চেক্টৰ সোমাই থাকিব। ঠিক আছে, নেক্সট আমি চাওঁ পাৰ্চনেল ইনকাম, প্ৰাইভেট ইনকাম, এই ডিফাৰেঞ্চটো চাই লওঁ। পাৰ্চনেল ইনকামত কি হৈছে, ইট ৰেফাৰ্ছ টু ইনকাম একচুৱেলি ৰিচিভ বাই হাউচ হোল্ড, মানে ব্যক্তিয়ে সকলো চ'ৰ্চৰ পৰা পোৱা যিখিনি উপাৰ্জন সেইখিনি ব্যক্তিগত আয় হ'ব। আৰু প্ৰাইভেট ইনকামত কিন্তু কি হৈছে, প্ৰাইভেট যিটো মানে প্ৰাইভেট চেক্টৰ যিটো ব্যক্তিগত খণ্ড তেওঁলোকৰ আয়টো তাত সোমাই থাকিব। নেক্সট আহিলে ইট ইজ এ নেৰ'ৱাৰ কনচেপ্ট, ইট ইজ এ পাৰ্ট অফ প্ৰাইভেট ইনকাম, মানে পাৰ্চনেল ইনকামটো এটা ঠেক পৰিসৰৰ ধাৰণা, আৰু ইয়াত কি হৈছে ই প্ৰাইভেট ইনকামৰ এটা পাৰ্ট হয়, অংশ হয়। কিন্তু প্ৰাইভেট ইনকাম হৈছে ইট ইজ ব্ৰডাৰ কনচেপ্ট এজ ইট ইনক্লুডছ পাৰ্চনেল ইনকাম, এইটো এটা বহল পৰিসৰৰ ধাৰণা প্ৰাইভেট ইনকাম, ইয়াত কি হৈছে পাৰ্চনেল ইনকামো অন্তৰ্ভুক্ত হৈ থাকে। নেক্সট আমি পাৰ্চনেল ইনকাম কেনেকৈ গণনা কৰিম, আমি আগতে এইটো কৈছোঁৱেই, সেইটো হ'ল কি প্ৰাইভেট ইনকাম। প্ৰাইভেট ইনকামৰ পৰা আমি কি কৰিব পাৰোঁ, কৰ্পৰেট টেক্স অৰ্থাৎ নিগম কৰ বিয়োগ কৰিম, আৰু আৰ্নি বিয়োগ কৰিম আমি, এইটো আছিলে আমাৰ ৰিটেইনিং আৰ্নিং যিটো, অৰ্থাৎ আনডিষ্ট্ৰিবিউটেড প্ৰফিট বুলিও আমি ক'ব পাৰোঁ, অবিতাৰিত লাভ, সেই দুটা বিয়োগ কৰিম আমি প্ৰাইভেট ইনকামৰ পৰা, তেতিয়া আমি কি পাম, ব্যক্তিগত আয় পাম। নেক্সট প্ৰাইভেট ইনকামটো আকৌ আমি কেনেকৈ উলিয়াব পাৰোঁ, পাৰ্চনেল ইনকামৰ লগত আমি কৰ্পৰেট টেক্স যোগ কৰিম, আৰু আনডিষ্ট্ৰিবিউটেড প্ৰফিট বা ৰিটেইনিং যিটো আৰ্নিং সেইটো আমি যোগ কৰিলে কি পাম, প্ৰাইভেট ইনকাম পাম। গতিকে এনেকৈ আমি পাৰ্চনেল ইনকামৰ পৰা প্ৰাইভেট ইনকাম, প্ৰাইভেট ইনকামৰ পৰা পাৰ্চনেল ইনকাম উলিয়াব পাৰোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকলে ডিফাৰেঞ্চবোৰ অকণমান মনোযোগ দিব, যিহেতু জাতীয় আয় গণনা কৰোঁতে এইখিনি অতি আৱশ্যকীয়। আজিলৈ ইমানেই, থেংক ইউ।